নিশ্চয়কৈ ক'ব লাগিব, যিহেতু আজি 19 অক্টোবৰ, এই 19 অক্টোবৰৰ পৰা আজি ইতিমধ্যে অসমৰ সকলো বিদ্যালয় ইতিমধ্যে খুলিবলৈ অসম চৰকাৰৰ স্বাস্থ্য বিভাগে যি SOP জাৰি কৰিছে, আৰু সেই ক্ষেত্ৰত লখিমপুৰ জিলাৰ ইতিমধ্যে প্ৰায় সকলো বিদ্যালয় ইতিমধ্যে আজি তাৰিখৰ পৰা খুলিবলৈ আৰম্ভ কৰিছে, আজি পুৱা 9 বজাৰ পৰা খুলিবলৈ আৰম্ভ কৰিছে। যি পৰিৱেশ আছে পৰিৱেশটো চাফ চিকুণ কৰিছে, চাফ চিকুণ কৰি ইয়াত ছাত্ৰ ছাত্ৰীসকলে আহি ইয়াত ক্লাছসমূহ নিয়াৰিকৈ যাতে কৰিব পাৰে, অফলাইন ক্লাছ যিসমূহ আগতে অনলাইন ক্লাছ কৰি আছিলে ইতিমধ্যে অফলাইন ক্লাছ কৰিবৰ কাৰণে ইতিমধ্যে বিদ্যালয়লৈ সকলো ছাত্ৰ ছাত্ৰী আহিছে। মই বৰ্তমান উপস্থিত লখিমপুৰ জিলাৰ এখন বিদ্যালয়, যিখন বিদ্যালয়ত ইতিমধ্যে অষ্টম শ্ৰেণী মই শ্ৰেণীকোঠা সোমাইছোঁ, আৰু এই অষ্টম শ্ৰেণীকোঠাৰ ইতিমধ্যে ইয়াৰ পাঠদানসমূহ আৰম্ভ হৈছে। মোৰ সহযোগী সম্পূৰ্ণ পৰিৱেশটো দেখুৱাব, ইয়াৰ ছাত্ৰ ছাত্ৰীসকলে ইতিমধ্যে আহিছে, সকলোৱে মাস্ক পৰিধান কৰি আহিছে, আৰু ইয়াত যি চেনিটাইজাৰ ব্যৱহাৰ কৰিছিলে চেনিটাইজাৰকে আদি কৰি বিভিন্ন ধৰণৰ যিখিনি SOP মতে স্বাস্থ্য বিভাগে যি SOP জাৰি কৰিছিলে ইতিমধ্যে সেই SOP মতে ইতিমধ্যে বিদ্যালয়ৰ এই লখিমপুৰ জিলাৰ বান্দৰদোৱা এখন বিদ্যালয় বিজয়পুৰ উচ্চ মাধ্যমিক বিদ্যালয়, এই বিদ্যালয়ত ইতিমধ্যে সকলোখিনি কৰণীয় স্বাস্থ্য বিভাগৰ কৰণীয় কৰ্তব্য পালন কৰা দেখা গৈছে, আৰু ছাত্ৰ ছাত্ৰীসকলে ইতিমধ্যে আহি তেওঁলোকৰ শ্ৰেণীকোঠাসমূহত বহি তেওঁলোকে ক্লাছ আৰম্ভ হৈছে। মই তোমাৰ ওচৰলৈ আহিছোঁ, কি নাম তোমাৰ? তোমাৰ নামটো কি? নমস্কাৰ, মোৰ নাম শিলিপাঞ্জলি পাঠক। কেনেকুৱা লাগিছে? আগতে তুমি অনলাইন ক্লাছ কৰিছিলা? হয় কৰিছিলোঁ। বহুদিন অনলাইন ক্লাছ কৰিলা, আজি অফলাইন ক্লাছ কৰিবলৈ আহিছে, কি ক'বা? অনলাইন ক্লাছ আৰু অফলাইন ক্লাছৰ মাজত পাৰ্থক্যটো কি ক'বা? অনলাইন ক্লাছ কৰিলে আমি বহুদিন অনলাইন ক্লাছ কৰিছোঁ, ছাৰহঁতে চবেই কৈছে, আমাৰ ক্লাছত 30 জন ষ্টুডেণ্ট, আমি তাৰে 20 জনে ক্লাছ কৰোঁ। এটা কথা, তোমাৰ ধৰা এই ইমান দিন প্ৰায় এক ডেৰ বছৰ দিন লগৰখিনিক লগ পোৱা নাছিলা, আজি লগ পাইছা, কেনেকুৱা অনুভৱ? ভাল লাগিছে চবকে লগ পাই, আৰু নিশ্চয়কৈ সকলোৱে তেওঁ ক'ল অকণ কৰি আছে, সকলোকে একেলগে লগ পাই ভাল লাগিছে, কি ক'বা? কি নাম তোমাৰ? নমস্কাৰ, মোৰ নাম অনুষ্কা বৰুৱা। কি ক'বা, অনলাইন ক্লাছ কৰি কেনেকুৱা লাগিছিলে আৰু অফলাইন ক্লাছ কৰি আজি প্ৰথম ভৰি দিছা, কি লাগে? অফলাইন ক্লাছ কৰি ভাল লাগে, ইয়াত ভালদৰে ছাৰসকলক দেখা যায়, ভালদৰে বুজি পোৱা যায়, অনলাইন ক্লাছতো বুজি পোৱা যায়, তথাপিও আৰু ইমান ভাল নালাগে, অকণমান কিবা এটা থাকি যায়, নিশ্চিতভাৱে ক'ব লাগিব। হয়, অনলাইন ক্লাছ কৰিলে হয়তো যি দুই এটা থাকি যায়। ভাইটি, তোমাৰ নাম কি? নমস্কাৰ, মোৰ নাম সুমন আলী। কি ক'বা, আজি বহুত দিনৰ মোৰ লগৰসকলক লগ পাইছে, কি কেনেকুৱা? ভালেই লাগিছে, চবকে লগ পাইছোঁ। হয়, ক্লাছসমূহ নিয়াৰিকৈ আজি বা কৰিব নিশ্চয় নহয় জানো? কৰে, হয়, নিশ্চয়কৈ ক'ব লাগিব, যিহেতু অনলাইন ক্লাছ কৰিলে তেওঁলোকে মুখামুখিকৈ শিক্ষকৰ লগত নোৱাৰে, কিন্তু আজি অফলাইন ক্লাছ কৰিবলৈ আহি তেওঁলোকে ছাৰসকলৰ লগত লগ পাইছে, কি ক'বা ভণ্টি? কি নাম তোমাৰ? নমস্কাৰ, মোৰ নাম শিৱানী লুকুমণি বৰা। হয়, কি ক'বা, অনলাইন ক্লাছ কৰিছিলা, ছাৰসকলক দেখা পোৱা নাছিলা, কি বুজাইছিলে? বুজি পালোঁ, অকণমান দেৰি হয় বা সুধিবলগীয়া হয়, আজি বহুত দিনৰ মোৰ লগ পাইছা ছাৰসকল। অনলাইন ক্লাছ কৰিলে মানে নেটৱৰ্ক অলপ দিগদাৰ হয়, হ'লেও আমাৰ 30 জন ছাত্ৰ ছাত্ৰী ক্লাছত, প্ৰায় সকলোখিনিয়ে কৰেই, কেইজনমান থাকে আৰু, হ'লেও অনলাইন ক্লাছত যিটো কৰি ভাল লাগে, এনেকৈ ছাৰহঁতক মুখামুখিকৈ লগ পোৱা যায়, ভালকৈ বুজিও পোৱা যায়, অনলাইন ক্লাছত মানে কিবা এটা সুধিবলৈ হ'লেও মানে নেটৱৰ্কটোৰ কাৰণে শুনিও নাপায় ভালকৈ। আজি প্ৰায় 9-10 মাহৰ পিছত লগৰখিনিক একেলগে পাইছা বা ছাৰ বাইদেউসকলক পাইছা, কেনেকুৱা অনুভৱ হৈছে? বহুত ভাল লাগিছে, বহুত ভাল লাগিছে। ভাল লাগিছে নহয়, হয়, নিশ্চয় ক'ব লাগিব, যিহেতু 8-9-10 মাহ একেলগে কাকো লগ পোৱা নাছিলে, কেতিয়াবা লগ পাই যদিও, কিন্তু একেলগে বহি তেওঁলোকে ক্লাছসমূহ কৰিব নাছিল। মোৰ লগত ইয়াৰ বিদ্যালয়খনৰ শিক্ষক আছে, শিক্ষকৰ পৰা মই জানিব আছোঁ, কি ক'ব আজি? ভাল লাগিছে, আজি বহুদিনৰ মূৰত ছাত্ৰ ছাত্ৰীসকলক বিদ্যালয়ত পাইছোঁ, আমাৰ এনে 252 জন ছাত্ৰ ছাত্ৰী, কিন্তু আজিৰ যিটো উপস্থিতি, এই পূজাৰ কাৰণে মাজতে এসপ্তাহ প্ৰায় বন্ধই হ'ল, আজি কমকৈ আহিছে, আমি আশা ৰাখিছোঁ কালিলৈ পৰা আমাৰ বিদ্যালয়ত সম্পূৰ্ণ ছাত্ৰ ছাত্ৰী আহিব, আৰু আমি ছাত্ৰ ছাত্ৰীসকলক পোনপটীয়াকৈ ক্লাছ কৰিবলৈ নোপোৱাৰ কাৰণে মনটো বেয়াই লাগি আছিল, আজি তেওঁলোকক দেখা হৈছে, আৰু তেওঁলোকক আমি এই মাত্ৰ 3টা মাহ আছে, এই 3টা মাহত সম্পূৰ্ণকৈ আমি কোৰ্চটো সম্পূৰ্ণ কৰিব লাগিব, আৰু আমি আজিৰ তাৰিখৰ পৰা পূৰ্ণোদ্যমে ক্লাছ কৰিম বুলি আমি আশা ৰাখিছোঁ। যিহেতু এই অষ্টম শ্ৰেণী আপোনাৰ 3টা দিন বেলেগ বেলেগ, হয় হয় হয়, আজি আমাৰ প্ৰথম, দ্বিতীয়, তৃতীয় আৰু ষষ্ঠ, আৰু আমাৰ নৱম আৰু দশমটো নিয়মিতভাৱেই হৈ আছে, তাৰপাছত মংগল, বৃহস্পতি, শনি এই তেনেকৈ দিয়া হৈছে, আৰু অষ্টম আছে, আজি অষ্টমটো মানে নাছিলে, প্ৰথম আহিছিলে, আমি বহুৱাই দিছোঁ, আমাৰ বোৰ্ডত ইতিমধ্যে আমাৰ টাইম শ্বেডিউলটো দি দিয়া হৈছে, অহাকালিৰ পৰা সেইমতে আমাৰ ছাত্ৰ ছাত্ৰীসকল আহিব, আৰু আমি পাঠদান কাইলৈ পৰা নিয়মিতভাৱে কৰিম, আজিও আমি মানে যিসকল আহিলে উভতাই পঠিওৱা নাই, আৰু আজি ক্লাছ কৰি কালিলৈ পৰা আমাৰ শ্বেডিউল মতে ক্লাছ হ'ব।
হয় নিশ্চিতভাৱে ক'ব লাগিব যিহেতু অসম চৰকাৰে যি স্বাস্থ্য বিভাগে এছ অ' পি জাৰি কৰিছে সেই এছ অ' পি মতে ইতিমধ্যে লখিমপুৰ জিলাৰ অসম অৰুণাচল সীমান্তৱৰ্তী বান্দৰদোৱা যি বান্দৰদোৱা উচ্চ মাধ্যমিক বিদ্যালয় আছে সেই উচ্চ মাধ্যমিক বিদ্যালয় ইতিমধ্যে ক্লাছসমূহ নিয়াৰিকৈ হৈছে। এইটো এটা ক্লাছৰুম মই বাহিৰৰ পৰা দেখুৱাবলৈ পৰিৱেশটো অনুৰোধ জনাইছোঁ। ইয়ালৈ হয়তো এতিয়া শিক্ষক আহিব কিন্তু এই আৰু ছাত্ৰ ছাত্ৰীসকল তেওঁলোকে বহিছে। প্ৰতিটো যিকেইটা ক্লাছ আজিৰ তাৰিখত আছে আজিৰ বাৰটোত আছে সেইমতে বিদ্যালয়ৰ কৰ্তৃপক্ষ ইতিমধ্যে এছ অ' পি মতে অসম চৰকাৰে এছ অ' পি মতে সেইধৰণে তেওঁলোকে ক্লাছসমূহ নিয়াৰিকৈ কৰিবলৈ কাৰণে ব্যৱস্থা কৰিছে। ধন্যবাদ।